দৈনিক ৰাশিফল শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শকাব্দৰ আহাৰ মাহৰ 4 তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ জুন মাহৰ 19 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ নৱমী তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 4:40:46 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:06:48। ভিডিওটো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপুনি আমাৰ নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকল আজি কোনো কথাত খুব আনন্দিত হৈ থাকিব, আজি স্বাস্থ্যৰ ফালৰ পৰাও যথেষ্ট সুস্থ সবল হৈ থকা দেখা যাব এই মেষ ৰাশিৰ ব্যক্তিসকল। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো ক্ষেত্ৰৰ ফালৰ পৰা ধন লাভ কৰাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে, ক'ৰবাৰ পৰা হয়তো ধন লাভ কৰিব পাৰে। অৱশ্যে এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে শিশুৰ পৰা কিছু প্ৰশংসা লাভ কৰিব পাৰে, হয়তো শিশুৱে এনে কোনো কাম কৰিব আপোনাৰ যাৰ ফলত নেকি আপুনি কিছু প্ৰশংসিত হ'ব। অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো খুব শুভ দেখা পোৱা গৈছে, নতুন সম্পৰ্কত যোৱাৰ বাবে দিনটো আজি যথেষ্ট শুভ। অৱশ্যে আজি পুৰণা কোনো কথাক লৈ হয়তো প্ৰিয়জনৰ সৈতে সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে কথা বতৰা কোৱাৰ ক্ষেত্ৰত অকণমান সংযম হ'ব। আজি পঢ়া শুনাৰ প্ৰতিও কিছু গুৰুত্ব দিয়া দেখা যাব এই মেষ ৰাশিৰ ব্যক্তিসকলক। অৱশ্যে সংগীত শুনাৰ প্ৰতিও প্ৰয়োজনকৈ অধিক গুৰুত্ব দিয়া দেখা যাব, সংগীত শুনাৰ হয়তো প্ৰতি এই ৰাশিৰ ব্যক্তিসকল আজি আগ্ৰহী হ'ব পাৰে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে, ক'ৰবাৰ পৰা হয়তো কোনো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে। আজি চিনেমা চোৱাৰ প্ৰতি এই ৰাশিৰ ব্যক্তিসকলৰ মন হয়তো যাব পাৰে, তেনেধৰণৰ কোনো মনোৰঞ্জন ক্ষেত্ৰত কিছু আগ্ৰহী হোৱা দেখা যাব। গতিকে আশা কৰিছোঁ এই বিষয়ে বাকী ক্ষেত্ৰসমূহতো যেনেই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গেৰুৱা। বিশেষী এই ৰাশিৰ ব্যক্তিসকলৰ মনত হয়তো আজি অকণমান ভয় ভাৱ চলি থাকিব পাৰে, গতিকে যিমান পাৰে নিজৰ সেই ভয় ভাৱ দূৰ কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে যি ক্ষেত্ৰতে ধন নিৱেশ কৰে সেই ক্ষেত্ৰৰ ফালৰ পৰাই কিছু লাভান্বিত হ'ব পাৰিব, গতিকে পাৰিলে ক'ৰবাত ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰাও যথেষ্ট সহায় লাভ কৰিব, কিন্তু সেই সহায়ৰ যাতে আপুনি কিছু সহায়ৰ কথা আনৰ আগত কোৱাৰ চেষ্টা কৰে, সেই ব্যক্তিগৰাকীয়ে যে আপোনাক সহায় কৰিছিল সেই কথা আপুনি কিছু স্বীকাৰ কৰাৰ চেষ্টা কৰিব। নিশ্চয় তেনে কৰিলে আপুনি আগলৈকো কিছু সহায় পাই থাকিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত কৰিব, কাৰ্যক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ প্ৰতিভা বিকশিত কৰিব পাৰিব, তেওঁলোকে নিজৰ কাম কাজৰ বাবে আজি কিছু সমাজত প্ৰতিষ্ঠিত হ'ব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি অকণমান কিছু অস্থিৰ হৈ থাকিব পাৰে মানসিকভাৱে, অকণমান কোনটো ক্ষেত্ৰত প্ৰথমে আগবাঢ়িম সেই ক্ষেত্ৰৰ ফালৰ পৰা অকণমান হয়তো চিন্তা চলি থাকিব পাৰে। আজি দিনটো খুব ব্যস্তভাৱে পাৰ হ'ব, তথাপি কিন্তু নিজৰ বাবেও কিছু সময় উলিয়াব সক্ষম হোৱা দেখা যাব এই বিশেষীৰ ব্যক্তিসকলক। আজৰি সময়ত তেওঁলোকে কোনো ভাল চিন্তা কৰা দেখা যাব, কোনো হয়তো এওঁলোকৰ প্ৰয়োজনীয় কথা চিন্তা কৰি থকা দেখা যাব। আজি প্ৰিয়জনৰ সৈতেও দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব, বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনেই বৃষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত কিছু আনন্দ লাভ কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে কৰা কঠোৰ পৰিশ্ৰম আৰু পৰিয়ালৰ সদস্যসকলৰ পৰা পোৱা সহায় সহযোগে এওঁলোকক যিকোনো ক্ষেত্ৰতে আগবঢ়াৰ বাবে যথেষ্ট সহায় কৰিব, এওঁলোকে আজি যিকোনো ক্ষেত্ৰতে সফল হ'ব পাৰিব। ইয়াৰ উপৰি এই ৰাশিৰ ব্যক্তিসকলে আজি যদিহে ক'ৰবাত ধন ইনভেষ্ট কৰে তেতিয়াহ'লে সেই ধন হয়তো উভতাই নাপাবও পাৰে, গতিকে অকণমান আপুনি ভাবি চিন্তি ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে নিজক নিয়ন্ত্ৰিত কৰাৰ বাবে অকণমান হয়তো কিছু
কষ্ট কৰিবলগীয়া হ'ব পাৰে, যাৰ ফলত আপুনি কোনো অন্য ব্যক্তিৰ সৈতে সৰু সুৰা মতানৈক্যত লিপ্ত হ'ব পাৰে। গতিকে যিমান পাৰে আপুনি অন্য ব্যক্তিৰ সৈতে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আজি ছ'চিয়েল মিডিয়াত ইৰেশীৰ ব্যক্তিসকলক খুব ব্যস্ত থকা দেখা যাব। অৱশ্যে ইৰেশী ব্যক্তিসকলে আজি কোনো নতুন ব্যক্তিৰ সৈতে যোগাযোগলৈ আহিব পাৰে, কিন্তু বিবাহিতসকলৰ বাবে ক'বলৈ গ'লে আজি দুয়োৰে মাজৰ অকণমান দূৰত্ব বৃদ্ধি কৰিবলৈ অন্য ব্যক্তিয়ে চেষ্টা কৰিব। গতিকে অন্য ব্যক্তিয়ে যাতে আপোনাৰ দুয়োৰে মাজৰ সম্পৰ্কৰ অৱনতি ঘটাৰ চেষ্টা নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি অকণমান চেষ্টা কৰিলে সেই ব্যক্তিসকলে আজি সকলো ক্ষেত্ৰতে সফল হ'ব পাৰিব। গতিকে অকণমান চেষ্টা কৰিব। নিশ্চয় ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি সাহিত্যৰ প্ৰতি কিছু মন যাব পাৰে। অৱশ্যে নিজৰ মন আজি নিয়ন্ত্ৰিত কৰি ৰাখিবলৈ অকণমান অসুবিধা হ'ব পাৰে, মন অকণমান চঞ্চল হৈ থাকিব পাৰে এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক। গতিকে যিমান পাৰে মন সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব। আজি বিত্তীয় ক্ষেত্ৰতো অকণমান সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে, প্ৰয়োজনকৈ অধিক খৰচ হয়তো হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে বন্ধুৰ পৰা অৱশ্যে যথেষ্ট সহায় সহযোগিতা লাভ কৰিব, আপুনি ভবাতকৈ অধিক বন্ধুৰ পৰা কিছু সহায় লাভ কৰিব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, প্ৰিয়জনৰ সহায়তে আজি আপুনি হয়তো ধন লাভ কৰিব পাৰে বা বিত্তীয় ক্ষেত্ৰত কিছু আজি অকণমান সবল হ'ব পাৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে অকণমান সক্ৰিয় হৈ থাকিব, সকলো ক্ষেত্ৰতে অকণমান গুৰুত্ব সহকাৰে লোৱাৰ চেষ্টা কৰিব। নিশ্চয় আপোনাৰ হাতলৈ আজি কোনো সুবিধা আহিব পাৰে, কোনো নতুন সুবিধা আহিব পাৰে। গতিকে যিমান পাৰে আপুনি কিছু সক্ৰিয় হৈ থকাৰ চেষ্টা কৰিব, সেই সুবিধা যাতে আপুনি লোৱাৰ চেষ্টা কৰে অকণমান গুৰুত্ব দিব। আজি ইৰাশি ব্যক্তিসকলৰ প্ৰিয়জনে এওঁলোকৰ যথেষ্ট গুৰুত্ব ৰাখিব, গতিকে বিবাহিতসকলৰ বাবেই হওক নতুবা প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দুয়োটা ক্ষেত্ৰৰ ফালৰ পৰাই আজি দিনটো এওঁলোকৰ বাবে যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি ইৰাশিৰ যিসকল ব্যক্তি ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা নতুবা কোনো চাকৰি বাকৰি কৰে, তেওঁলোকে হয়তো ঘৰলৈ আজি মনত কৰিব পাৰে, বহুদিনৰ মূৰত হয়তো ঘৰলৈ মনত পৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব মতিয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ যিসকল ব্যক্তি ন্যায় ব্যৱস্থাৰ লগত জড়িত হৈ থাকে তেওঁলোকৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। এওঁলোকে আজি সফলতাৰ খুব ওচৰ চাপি গৈছে, এওঁলোকৰ সফলতা অতি সোনকালে এওঁলোকে লাভ কৰিব, কিন্তু অকণমান হয়তো ভাগৰুৱা অনুভৱ কৰিব পাৰে। গতিকে যিমান পাৰে আপুনি সক্ৰিয় হৈ থকাৰ চেষ্টা কৰিব, নিশ্চয় সফল হ'ব পাৰিব। আজি ঘৰৰ কোনো সামগ্ৰী হয়তো ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, যাৰ ফলত আপোনাৰ অকণমান আৰ্থিক স্থিতি আজি কিছু দুৰ্বল হৈ পৰা দেখা যাব। আজি ইৰাশিৰ কোনো কোনো ব্যক্তিক শিশুৱে কিছু কোনো কোনো ক্ষেত্ৰত আপত্তি কৰিব পাৰে, তেওঁলোকৰ হয়তো কোনো বস্তু আনি দিবলগীয়া হ'ব পাৰে। আজি ইৰাশি ব্যক্তিসকলে অবাবত ধন ব্যয় নকৰিব, অনাগত দিনত আপোনাৰ কিছু হয়তো ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। আজি জীৱনসংগীৰ পৰাও যথেষ্ট সহায় সহযোগিতা লাভ কৰিব, কোনো কঠিন পৰিস্থিতিতো আপুনি তেখেতৰ পৰা সহায় লাভ কৰিব। আজি আজৰি সময়ত ইৰাশিৰ ব্যক্তিসকল কোনো প্ৰাকৃতিক স্থানলৈ যোৱাৰ সৈতে মানসিকতা গঢ়ি তুলিব পাৰে, অৱশ্যে কোনো প্ৰাকৃতিক স্থানলৈ যাব পাৰে এই সিংহ ৰাশিৰ ব্যক্তিসকল। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো খুব শুভই দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে সিংহ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। কন্যা ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি প্ৰতিভা কিছু বৃদ্ধি হ'ব, এওঁলোকে নিজৰ প্ৰতিভাৰ কিছু সদুপয়োগ কৰা দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি নিজক কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব, মন হয়তো অকণমান চঞ্চল হৈ থাকিব পাৰে। আজি সামাজিক
কোনো উৎসৱত যদি অংশগ্ৰহণ কৰে অথবা কোনো সামাজিক কাম কাজত যদি অংশগ্ৰহণ কৰে তেতিয়াহ'লে কোনো প্ৰভাৱশালী ব্যক্তিৰ সম্পৰ্কলৈ আহিব পাৰে। গতিকে যিমান পাৰে আপুনি কোনো সামাজিক কাম কাজত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি নতুন সম্পৰ্ক গঢ়ি উঠাৰো যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে। এই ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে প্ৰিয়জনক অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। প্ৰিয়জন হয়তো অকণমান আজি নিৰাশ হৈ পৰিব পাৰে। আজি এইৰাশি ব্যক্তিসকলৰ ঘৰত যদি কোনো শিশু আছে সেই শিশুৰ সৈতে আজি দিনটোৰ অধিক সময় এওঁলোকে অতিবাহিত কৰা দেখা যাব। আজি ব্যৱসায়ৰ ক্ষেত্ৰত এইৰাশি ব্যক্তিসকলে আজি কিছু উন্নতি লাভ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভয় দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। তুলাৰাশি, এই ৰাশিৰ যিসকল ব্যক্তি শিক্ষা বৃত্তিৰ লগত জড়িত হৈ থাকে তেওঁলোকৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। অৱশ্যে যদিহে আপুনি ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰে তেতিয়াহ'লে আপোনাৰ বাবে আজি দিনটো খুব শুভ। গতিকে পাৰিলে ক'ৰবালৈ ফুৰিব যোৱাৰ চেষ্টা কৰিব। আজি ব্যৱসায়ৰ ক্ষেত্ৰতো কিছু লাভ উপাৰ্জন কৰিব পাৰিব। আজি ব্যৱসায়ীসকলক খুব সুখী থকা দেখা যাব। ব্যৱসায়ৰ ক্ষেত্ৰত এইৰাশিৰ ব্যক্তিসকল আজি খুব সুখী থাকিব। অৱশ্যে ঘৰতো এইৰাশিৰ ব্যক্তিসকলৰ আজি এক উৎসাহমুখৰ পৰিৱেশ গঢ়ি উঠিব। ঘৰত হয়তো কোনো অনুষ্ঠানো আজি আয়োজিত হ'ব পাৰে। আজি সহকৰ্মীৰ পৰাও এইৰাশিৰ ব্যক্তিসকলে কাৰ্যক্ষেত্ৰত খুব সহায় লাভ কৰিব। প্ৰিয়জনক অৱশ্যে অকণমান প্ৰিয়জনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। গতিকে যিমান পাৰে আপুনি প্ৰিয়জনৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি এইৰাশি যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে শহুৰেকৰ ফালৰ পৰা হয়তো কোনো দুঃসংবাদ লাভ কৰিব পাৰে। গতিকে বিশেষ সতৰ্ক থাকিব। আজি ব্যৱসায়ীসকলৰ বাবে খুব হ'ব। তেওঁলোকে নতুন যাত্ৰা কৰাৰ চেষ্টা কৰিব। ব্যৱসায়ৰ ফালৰ পৰা যদি যাত্ৰা কৰে তেতিয়াহ'লে তেওঁলোকৰ বাবে দিনটো আৰু অধিক শুভ হৈ পৰিব। বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো খুব সুন্দৰেই দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনেই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। বৃশ্চিক ৰাশি, এই ৰাশিৰ ব্যক্তিসকলক আজি আদৰ্শবাদী মনোভাৱৰ হৈ থকা দেখা যাব। কোনো ক্ষেত্ৰত হয়তো খুব আদৰ্শবাদী হৈ পৰিব পাৰে। অৱশ্যে এইৰাশি ব্যক্তিসকলে আজি কোনো বন্ধুৱে বিশেষকৈ কোনো বন্ধুৱে হয়তো এওঁলোকক আজি বিশেষ ব্যক্তিৰ সৈতে যোগাযোগ কৰি দিব পাৰে। সেই ব্যক্তিক লগ পোৱাৰ ফলত আপুনি জীৱনত আজি এক নতুন কিছু পথ বিচাৰি পাব। অৱশ্যে এইৰাশি ব্যক্তিসকলে আজি জ্যেষ্ঠ ব্যক্তিৰ পৰা কিছু সহায় লাভ কৰিব। বিশেষকৈ ধন উপাৰ্জন কৰাৰ ক্ষেত্ৰত আপুনি তেনে ব্যক্তিৰ পৰা যদি উপদেশ লয় তেতিয়াহ'লে আপুনি কিছু অধিক ধন উপাৰ্জন কৰিব পাৰিব। আজি পৰিয়ালত পাৰিলে পৰিয়ালৰ বিশ্বাসযোগ্য হোৱাৰ চেষ্টা কৰিব। পৰিয়ালৰ যদিহে আপুনি বিশ্বাসৰ পাত্ৰ হয় তেতিয়াহ'লে আপুনি আজি দিনটোত যথেষ্ট উপকৃত হ'ব পাৰিব। যথেষ্ট আপুনি সুবিধা লাভ কৰিব পাৰিব। ঘৰৰ সদস্যসকলেও আপোনাক আজি যথেষ্ট সহায় সহযোগিতা কৰিব। আজি এইখিনি যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকেও আজি প্ৰিয়জনৰ সৈতে যদি বিগত দিনকেইটাত সৰু সুৰা মতানৈক্য হৈছিল তেতিয়াহ'লে আজি সেই সকলো পাহৰি কিছু সম্পৰ্ক আজি উন্নতি কৰাৰ চেষ্টা কৰিব। সম্পৰ্ক এওঁলোকৰ খুব সুন্দৰ হৈ উঠা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। অৱশ্যে এইখিনিৰ ব্যক্তিসকল আজি পঢ়া শুনাৰ প্ৰতি সিমান আগ্ৰহী নহ'ব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহত যেনেই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ যদি কোনো সমস্যা চলি আছিল তেতিয়াহ'লে সেই সমস্যা আজি সমাধান হোৱা দেখা যাব। অৱশ্যে কাৰ্যক্ষেত্ৰতো এই ৰাশিৰ ব্যক্তিসকলে আজি মন পচন্দৰ কামসমূহ কৰা দেখা যাব। তেওঁলোকে মন পচন্দৰ কামসমূহ কৰিবলৈ খুব আগ্ৰহী হ'ব। আজি অৱশ্যে এইৰাশিৰ ব্যক্তিসকলে কোনো নতুন সুবিধা হয়তো লাভ কৰিব পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও অকণমান দিনটো শুভয় দেখা পোৱা গৈছে। কিন্তু এইৰাশিৰ ব্যক্তিসকলে যদিহে ধন ক'ৰবাত ইনভেষ্ট কৰে তেতিয়াহ'লে অকণমান চাই চিতি ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি
আপুনি যি ব্যক্তিৰ সৈতে কথা পাতিব বিচাৰে সেই ব্যক্তিৰ সৈতে আপুনি আপুনি ভবামতে হয়তো কথা পাতিবলৈ সক্ষম নহ'ব পাৰে। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰফালৰ পৰা অৱশ্যে আজি দিনটো খুব শুভ। প্ৰেম সম্পৰ্ক আজি নতুন ৰূপ ল'ব পাৰে, প্ৰিয়জনে হয়তো বিবাহৰ প্ৰস্তাৱ দিব পাৰে এই ধনুৰাশিৰ ব্যক্তিসকলে। গতিকে ভালদৰে চাই চিতি সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে আজি ঘৰুৱা ক্ষেত্ৰফালৰ পৰাও ঘৰত হয়তো প্ৰয়োজনকৈ অধিক সময় অতিবাহিত কৰি এওঁলোকে কিছু অসুবিধা পাব। এওঁলোকে প্ৰয়োজনকৈ অধিক সময় ঘৰৰ পৰা বাহিৰত অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহত যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। মকৰ ৰাশি, এই ৰাশি ব্যক্তিসকল আজি কিছু ৰোমান্টিক ক্ষেত্ৰসমূহত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব। সেই ৰোমান্টিক ক্ষেত্ৰসমূহে আপোনাক আজি যথেষ্ট সুখী কৰি তুলিব। আজি এই ৰাশি ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও অৱশ্যে দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। খুব ৰোমান্টিক হৈ থকা দেখা যাব এই মকৰ ৰাশি ব্যক্তিসকলক। অৱশ্যে এই ৰাশি ব্যক্তিসকলৰ যদি কোনো বিদেশত কোনো সম্পত্তি আছে, সেই সম্পত্তি আজি উচিত মূল্যত বিক্ৰী কৰিব পাৰিব, আজি উচিত মূল্য পাব সেই সম্পদসমূহৰ। অৱশ্যে সন্ধিয়াৰ সময়টো এই ৰাশিৰ ব্যক্তিসকলৰ বাবে আৰু অধিক কিছু সুন্দৰ হৈ উঠা দেখা যাব। অৱশ্যে অকণমান এলেহুৱা ভাৱ মনত চলি থাকিব পাৰে এই ৰাশিৰ ব্যক্তিসকলৰ। গতিকে যিমান পাৰে আপুনি সেই এলেহুৱা ভাৱ ত্যাগ কৰাৰ চেষ্টা কৰিব আৰু সময়ৰ সদুপয়োগ কৰাৰ যিমান পাৰে চেষ্টা কৰিব। আজৰি সময়ত এই ৰাশি ব্যক্তিসকলে আজি কোনো সঠিক চিন্তা কৰা দেখা যাব। কোনো কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাই হওক নতুবা পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰাই এই ৰাশি ব্যক্তিসকলে আজি সঠিক কথাসমূহ চিন্তা কৰিব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি বিবাহিতসকলেও কিছু প্ৰিয়জনৰ সৈতে সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। বহুদিনৰ মূৰত বিবাহিতসকলেও আজি প্ৰিয়জনৰ সৈতে সুন্দৰভাৱে সময়বোৰ অতিবাহিত কৰিব পৰা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে ধন টকা পইচাক লৈ যাতে নিজৰ স্বাস্থ্যৰ যত্ন এৰি দিয়ে তেনে নকৰিব। স্বাস্থ্য আপুনি সিমানে যত্ন দিয়াৰ চেষ্টা কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভয় দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব গোলপীয়া। কুম্ভ ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি সামাজিক ক্ষেত্ৰতকৈ পাৰিলে অধিক স্বাস্থ্যৰ ক্ষেত্ৰত গুৰুত্ব দিয়াৰ চেষ্টা কৰিব, কিয়নো আপোনাক আজি নিজৰ স্বাস্থ্যতকৈ সামাজিক ক্ষেত্ৰত অধিক গুৰুত্ব দিয়া দেখা যাব। আজি বন্ধুৰ সৈতে ৰাশিৰ ব্যক্তিসকলে কোনো হয়তো কোনো পাৰ্টি নতুবা তেনেধৰণৰ কোনো ক্ষেত্ৰত অংশগ্ৰহণ কৰিব পাৰে। অৱশ্যে আপোনাৰ খৰচো আজি কিছু বৃদ্ধি পোৱা দেখা যাব, তথাপি কিন্তু আপোনাৰ আৰ্থিক স্থিতি আজি কিছু সবল হৈ থকাই দেখা যাব। আজি পৰিয়ালৰ সদস্যসকলে হয়তো আপোনাক কোনো ক্ষেত্ৰত আপত্তি কৰিব পাৰে, আপোনাৰ পৰা কোনো হয়তো বস্তু বিচাৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত পাৰিলে আপুনি কোনো প্ৰেছাৰ নিদিব, প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত প্ৰিয়জনক প্ৰেছাৰ নিদিয়াই আপোনাৰ বাবে ভাল হ'ব। আজি জীৱনসংগীয়ে হয়তো এওঁলোকক কোনো ছাৰপ্ৰাইজ দিব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব শুভ দেখা পোৱা গৈছে। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি মন কিছু এওঁলোকৰ আজি খুব উৎফুল্লিত হৈ থকা দেখা যাব। মন এওঁলোকে আজি মানসিকভাৱে খুব শান্তি লাভ কৰিব। বিদ্যাৰ্থীসকলেও আজি পঢ়া শুনাত মন বহুওৱা দেখা যাব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। শেষত মীনৰাশি ধৰিছোঁ, মীনৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ পৰা অকণমান সতৰ্ক হৈ চলাৰ বিশেষ আৱশ্যকতা আছে। বন্ধু হয়তো আপোনাৰ আজি কিছু স্বাৰ্থপৰ হৈ পৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰা কোনো উপহাৰ লাভ কৰিব পাৰে। দিনটোৰ সন্ধিয়াৰ ভাগলৈ এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো আৰু অধিক কিছু ৰোমান্টিক হৈ পৰা দেখা যাব। গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাই হওক নতুবা বৈবাহিক সম্পৰ্ক দুয়োটা ক্ষেত্ৰৰ ফালৰ পৰাই দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকল যদিহে ঘৰৰ পৰা বাহিৰলৈ ক'ৰবালৈ বজাৰ কৰিব যায় তেতিয়াহ'লে হয়তো নিজৰ প্ৰয়োজনীয় বস্তু বিশেষকৈ আপুনি হয়তো
ড্ৰেছ পোচাক পৰিধান হয়তো পৰিধান কৰিব বিচাৰিব পাৰে, নতুন ড্ৰেছ পোচাক পৰিধান কৰিব বিচাৰিব পাৰে, নতুবা নতুন ড্ৰেছ পোচাক আপুনি ক্ৰয় কৰাৰ হয়তো মানসিকতা গঢ়ি উঠিব পাৰে। আজি এই ব্যক্তিসকলৰ অৱশ্যে কাৰ্যক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে আজি অধিক গুৰুত্ব দিয়া দেখা যাব। এওঁলোকে কাৰ্যক্ষেত্ৰত অইন দিনৰ তুলনাত যথেষ্ট গুৰুত্ব দিব, যাৰ বাবে কিছু জ্যেষ্ঠ ব্যক্তি আৰু আপোনাৰ কাৰ্যক্ষেত্ৰত যি নেকি আপোনাৰ জ্যেষ্ঠ ব্যক্তি আছে তেওঁলোকৰ পৰাও কিছু প্ৰশংসা লাভ কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মীনৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব গোলপীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।